পুনৰ আদালতৰ কাট কৰাত আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প। ডনাল্ড ট্ৰাম্পে আমেৰিকা যুক্তৰাষ্ট্ৰক বঞ্চনাৰ ষড়যন্ত্ৰ ৰচিছিল। আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে উত্থাপিত হৈছে এই গুৰুতৰ অভিযোগ। সকলোৰে মনত আছে 2020ৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত ডনাল্ড ট্ৰাম্পৰ সমৰ্থকে US কেপিটেলত প্ৰৱেশ কৰাৰ কথা। আমেৰিকা কংগ্ৰেছে জো বিডেনৰ বিজয়ৰ বাৰ্তাৰে নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ সময়ত ডনাল্ড ট্ৰাম্পে সমৰ্থকক উদ্দেশ্যি দিয়া প্ৰৰোচনামূলক ভাষণৰ কথা আৰু ট্ৰাম্প তথা ট্ৰাম্পৰ সমৰ্থকৰ সেই আচৰণৰ বাবে ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে উত্থাপিত হৈছে গুৰুতৰ অভিযোগ। 2020ৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ফলাফল নস্যাৎ কৰিব বিচৰাৰ অভিযোগেৰে মঙলবাৰে ডনাল্ড ট্ৰাম্পক দোষাৰোপ কৰা হৈছে। ডনাল্ড ট্ৰাম্পক দোষাৰোপ কৰা অভিযোগসমূহ হৈছে ডনাল্ড ট্ৰাম্পে আমেৰিকা যুক্তৰাষ্ট্ৰক বঞ্চনাৰ ষড়যন্ত্ৰ ৰচিছিল, ডনাল্ড ট্ৰাম্পে চৰকাৰী কাম কাজত বাধা দিয়াৰ ষড়যন্ত্ৰ ৰচিছিল, ডনাল্ড ট্ৰাম্পে চৰকাৰী কাম কাজত বাধা দিয়াৰ চেষ্টা কৰিছিল, ডনাল্ড ট্ৰাম্পে অধিকাৰৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচিছিল। এই চাৰিটা অপৰাধী গোচৰৰ অভিযোগত ডনাল্ড ট্ৰাম্প বৃহস্পতিবাৰ তথা 3 আগষ্টত ৱাশ্বিংটনৰ ফেডাৰেল কোৰ্টত হাজিৰ হ'ব লাগিব। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ডিষ্ট্ৰিক্ট জাজ তান্না চুটকান আদালতে বিচাৰ কৰিব ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে উত্থাপিত হোৱা এই অভিযোগৰ। লক্ষণীয়ভাৱে বিগত 4 মাহত ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে এয়া চতুৰ্থটো গুৰুতৰ অভিযোগ। 2024ৰ 5 নৱেম্বৰত আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচন। তৃতীয়বাৰৰ বাবে ৰাষ্ট্ৰপতি নিৰ্বাচনলৈ টঙালী বান্ধিছে ৰিপাব্লিকান ডনাল্ড ট্ৰাম্পে। একে সময়তে ইটোৰ পিছত সিটো অভিযোগে লগ নেৰা হৈছে দ্বিতীয়বাৰৰ বাবে ৰাষ্ট্ৰপতি হ'বলৈ মন মেলা ডনাল্ড ট্ৰাম্পক। নিউজ ডেস্ক ৰিপোৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।